So as a video class 10 mathematics 7.1 question number 8 করিব গৈ আছো ওকে আৰু question number 8 আমাক কি দি আছে y এর সেই মান নির্ণয় করা যার বাবে p 2, -3 আৰু q 10, y বিন্দু দুটাৰ মাজৰ দূৰত্ব 10 একক হয় তো এই দুটা বিন্দুৰ মাজৰ দূৰত্ব আমাক কিমান দিয়া আছে 10 একক দিয়া আছে তো যদি 10 একক হয় তেনে আমি y এর মানটো উলাব লাগে ওকে সো প্রথমতে আমি কি বলি ধৰিম বিন্দু দুটা a আৰু b বুলি ধৰিম ধৰা হল আমাক কি দিয়া আছে সরি ধৰিব লাগে আমাক দিয়া আছে p দিয়া আছে ওকে p দিয়া আছে 2, -3 আৰু আমাক কি দিয়া আছে q দিয়া আছে 10, তো y আৰু এই বিন্দু দুটাৰ মাজৰ কি দিয়া আছে দূৰত্বটো আমাক কিমান দিয়া আছে 10 একক ওকে সো নাও আমি কি কৰিব p আৰু q মাজৰ দূৰত্বটো কি হ'ব x1 - x2 হোল স্কয়ার প্লাস y1 - y2 yes হোল স্কয়ার সেটা আমার x1 আছে 2 minus x2 আছে 10 whole square plus y1 আছে -3 minus y2 আছে y whole square okay so এটা আমাৰ কি মানে যাব এটো 2 এর পৰা ড গলে -8 whole square plus এটো কি যাব -3 minus y whole square okay so আকৌ প্ৰশ্নমতে কি হ'ব according to question প্ৰশ্নমতে আমি কি কৰিব পাৰো মই প্ৰশ্ন কৈছে যে যেটো দূৰত্বটো আছে এই দুটা মাজৰ দূৰত্বটো কিমান 10 একক দিয়া আছে তো আমি going to 10 লিখিব পাৰো नहीं जानो तो √(-8) होल स्क्वायर प्लस -3 - y होल स्क्वायर इक्वल्स टू আমি কিমান লিখিব পাৰো 10 লিখিব পাৰো কাৰণ আমাক প্ৰশ্ন কৈ দিছে p আৰু q মাজৰ দূৰত্ব কিমান 10 একক তো আমি এটা কি কৰিম দুই ফালে স্কয়াৰ কৰি দিম এফালে -8 হোল স্কয়াৰ আৰু 8 হোল স্কয়াৰ কৈ কথা কাৰণ দুইটা সংখ্যা থাকিলে আমি সদায় আনসাৰটো পজিটিভ পাম তো আমি পজিটিভ লিখিব পাৰো প্লাস এফালে যাব -3 - y হোল স্কয়াৰ ইকুৱেলছ টু 10 স্কয়াৰ এফালে আমি কৰিম স্কয়াৰ ওকে দুই ফালে বৰ্গ কৰি ওকে লিখি দিব পাৰা দুই ফালে বর্গ করি ওকে অলপ ভালকে লিখি দেবা তোমালোকে বাস তোমালোকক বুজাব লাগে সেইকাৰণে মই এনেকৈ লিখি আছো ওকে হোল স্কয়াৰ থাকিলে কি যাব √2 কেনসেল হৈ যাব তো আমাৰ এটা হৈ যাব অনলি 8 স্কয়াৰ প্লাস এটো -3 - y হোল স্কয়াৰ হৈ যাব আৰু ইফালে ড গুণ হৈ যাব আমাৰ 100 ওকে তো এটো 8 গুণ 64 হৈ যাব plus itu amat a minus b whole square to atas a আছে -3 a square -2 a আছে -3 b আছে y plus কি যাব b square মানে y square cost কি মানে যাব 100 তো এটো হৈ যাব 3 3 গুণ 9 64 plus 3 3 গুণ 9 minus 2 3 গুণ 6 এটো minus plus y plus y square equals to কি যাব 100 ওকে তো এটো ভালকে যদি সদায় পেলাই লিখো y square plus 6y 64 আৰু 9 যোগ লাগে মানে যাব ইয়াতে যাব আমাৰ 73 plus 73 100 টু পেলে -100 equals to 0 তো ইয়াৰ পৰা আমি কি সমীকৰণ পাই যাম y square plus 6y 100 ৰ পৰা 73 গলে আমাৰ কি মানে যাব মাইনাস একালে যাব 7 ইবাৰে 9 পখাৰ গলে 27 equals to 0 কিমান পালো y square plus 6y minus 27 equals to 0 পালো ওকে তো আমি এটা সমাধান কৰিব লাগিব ওকে সো এটা আমি পাইছো এটা আমি কেনেকৈ সমাধান কৰিম মধ্যম পদ বিভাজন কৰি ফাৰ্স্ট আৰু এটা লাষ্ট আমি পূৰণ কৰি লম 11 27 পূৰণ কৰি লম 27 গুণ 27 ওকে তো 27ক আমি কিবা কিবি ভাঙি পেলাই আৰু এটা কি আছে মাইনাস আছে তো মাইনাস কৰি পেলাই আমি কিমান বনাব লাগে 6 বনাব লাগে ওকে তো আৰু 27 কি পূৰণ কৰিলে 9 9 3 গুণ কিমান 27 তো 9 বা 3 গলে আমাৰ কি মানে আছে 6 আছে দেন আমি যেটো 6 বনাব লাগে তো 9 - 3 কৰিম আমি তো এটা যাব y square plus এটো 6y কিমান লিখিম 9 - 3 y is equal to y minus 27 equals to 0 তো এটা যাব y square plus এটো 9 আৰু y পূৰণলে 9y এটো একবাৰ এড পূৰণ হ'ব একবাৰ এড পূৰণ হ'ব এটো প্লাস মাইনাস 3 আৰু y হলে 3y এটো -27 equals to 0 ইয়াৰ পৰা আমি কমন লম ইয়াৰ পৰা আমি কমন লম ওকে মান দুটাত কি আছে কি মিলি আছে এটো y আছে এটো y আছে তো y টো আহি যাব কমন y plus 9 থাকি যাব ইয়াৰ ভিতৰত মাইনাস এটো কি আছে এটো কি আছে -2 কমন আহিব 3 আছে এটো 3 আছে না 9 3 27 3 কমন আহি গল এটা গেল y ইয়াৰ -2 কমন গৈছে গেল এটা কি যাব মাইনাস প্লাস তো এটা ভিতৰত কি যাব প্লাস হৈ যাব -2 বাহিৰ গৈছে গেল প্লাস থাকিব তো 3 কি মানে 9 থাকি যাব 9 3 27 মানে জানো + 0 তো ইয়াৰ পৰা আমি কিমান পাব পাৰো y - 3 আৰু এফালে থাকি যাব y plus 9 equals to 0 তো আমি কব পাৰো y - 3 equals to 0 और বা y plus 9 equals to 0 তো এটাকে y cos কিমান হ'ব পাৰে 3 হ'ব পাৰে বা ইফালে y cos কিমান হ'ব পাৰে -9 হ'ব পাৰে
ওকে তো এইটোৱে হ'ব আমাৰ কি কুৱেশ্যন নম্বৰ 8 সমাধান ওকে সো কুৱেশ্যন নম্বৰ 9 এর আমাকে কৈছে যদি q0,1 বিন্দুটো p5,3 আর পৰা সমদ্ৰৱৰ্তী তেন্তে x এর মান উলিওৱা তদুপৰি q r আৰু p r দুটোকেটা উলিওৱা ওকে আমাক দিয়া আছে q বিন্দুটো আমাক দিয়া আছে 0,1 p বিন্দু দিয়া আছে আমাক 5,3 -3 পিছত r দিয়া আছে আমাক x,6 ওকে আর q বিন্দুটো p আৰু r এর পৰা সমদ্ৰৱৰ্তী যদি তুমি p ইনটু r আর q বিন্দুটো কি তাৰ পৰা সমান দূৰত্ব থাকে তো তেন্তে x এর মান উলিয়াব লাগে প্ৰথমতে x এর মান আমি উলিয়াম ওকে তো আমি x এর মান উলিয়াবৰ কাৰণে প্ৰথমতে যেটো কি p টু q এর পৰা সমান দূৰত্ব r এর পৰা সমান দূৰত্ব p q আৰু r q আমি মান উলিয়াম ওকে তো প্ৰথমতে আমি উলিয়াম p q টো কি মানি যাব p q বা q কি সূত্ৰটো কি x1 - x2 হোল স্কয়ার প্লাস y1 - y2 হোল স্কয়ার ওকে so here our x1 p e2 y2 e2 ধৰি পাৰে x1 y1 e2 ধৰি পাৰে x2 y2 by to x2 y2 by y1 জিৰো ধৰি লব তো যেটো p আৰু q উলিয়াইছে p2 আগতে x বুলি ধৰি লম ওকে তো x1 y1 বুলি ধৰিম আৰু q2 x2 y2 বুলি ধৰিম p to 5 minus to 0 হোল স্কয়ার x1 - x2 হোল স্কয়ার প্লাস y1 হল -3 minus y2 হল 1 হোল স্কয়ার তো কি মানে যাব এটা আমাৰ 5 এর পৰা 0 গলে তো 0 और 5 এ থাকিব তো 5 হোল স্কয়ার প্লাস -3 আর -1 হৈ যাব -4 হোল স্কয়ার নাই জানা তো এটো 5 5 গুণ 25 প্লাস দেখুন 4 4 গুণ 16 হৈ যাব নাই জানো -4 হোল স্কয়ার -16 এটো মাইনাস থাকিলে আমি আনসারটো প্লাস দিব 25 আৰু 16 যোগ লাগি মানে যাব আমাৰ 6 5 11 1 কাটে গলে 3 4 41 বাই ওকে ৰুট অফ 41 ইয়াৰ পাছত আমি কি উলিয়াম আকৌ ইয়াৰ পাছত কি আছিল কিউ আৰ উলিয়াম ওকে তো কিউ আৰ ইকুৱেলছ টু কিমান যাব এটো সেমে কি যাব x1 - x2 হোল স্কয়ার তো x1 আছে 0 আর x2 আছে x তো 0 - x হোল স্কয়ার প্লাস y1 - y2 y1 আছে 1 - y2 হল 6 হোল স্কয়ার ওকে তো এটো x 0 পৰা x গলে x ঠিক যাব x হোল স্কয়ার প্লাস এফালে যাব 6 এর পৰা 1 গলে 5 হোল স্কয়ার ওকে তো এটো হৈ যাব আমাৰ এটো x স্কয়ার এটো 5 5 গুণ যাব আমাৰ 25 ওকে নাও প্ৰশ্ন মতে কি হয় pq আৰু qr আমাৰ কি দূৰত্বকেটা সমান হয় নহয় জানো আমাক প্ৰশ্ন লিখি দিছে তো আমি কি লিখিব পাৰো pq = qr লিখিব পাৰে ওকে তো pq আমি কিমান পাইছো pq পাইছো আমি √41 আৰু qr কিমান পাইছো আমি √x1 + 25 ওকে তো দুইফালে আমি কি কৰি দিম স্কয়ার কৰি দিম √41 হোল স্কয়ার ইফালে কৰি দিম আমি x স্কয়ার + 25 হোল স্কয়ার ওকে তো ইফালে স্কয়ার টু ৰুট ক্যান্সেল হৈ যাব 41 থাকিব ইকুয়ালস টু ইফালে স্কয়ার ৰুট ক্যান্সেল x স্কয়ার + 25 থাকিব স্কয়ার কাৰণে কি যায় ৰুট বিলাক আমাৰ ক্যান্সেল হৈ যায় তো 25 টো ইফালে প্লাস আছে ইফালে আহিলে -41 - 25 ইফালে যাব আমাৰ x স্কয়ার 41 ৰ পৰা 25 গলে 11 ৰ পৰা 5 গলে আমাৰ 6 আৰু 3 ৰ পৰা 2 গলে 16 ইকুয়ালস টু হৈ যাব x স্কয়ার x স্কয়ার মানে 16 তো 16 আমি কি লিখিব পাৰো 4 স্কয়ার ইফালে আমি লিখিব পাৰো x স্কয়ার পাৰবা ইয়াৰ আমি কৰি আছো কি আছে x স্কয়ার ইকুয়ালস টু আমি কিমান পাইছো 16 x স্কয়ার ইকুয়ালস টু 16 তো x এর পৰা √2 যদি উঠাই দিই ফালে প্লাস মাইনাস √16 তো প্লাস মাইনাস √16 মানে 4 4 গুণ 16 নাই জানো √4 স্কয়ার তো প্লাস মাইনাস কি হ'ব পাৰে 4 স্কয়ার মানে 4 তো আমাৰ কি হ'ব পাৰে সমাধানটো প্লাসটো হ'ব পাৰে মাইনাসটো হ'ব পাৰে ইমান হ'ব প্লাস মাইনাস 4 ওকে এটো হৈ গ'ল আমাৰ x এর মান এটা আমাক কি উলাব লাগে qr আৰু pr উলাব লাগে ওকে সো এটা আমি কি উলাব লাগে প্ৰথমতে আমি কি উলাব লাগে qr উলাব লাগে তো qr ইকুয়ালস টু কি যাব সো এটা আর উলাব গলে আমি এটা x এর মান কিমান পাইছো +-4 মানে এটা প্লাসটো হ'ব পাৰে +4 হ'ব পাৰে বা কি হ'ব পাৰে -4 হ'ব পাৰে দুটো আমি ইউজ কৰিব লাগিব একবাৰ +4 ইউজ কৰিম একবাৰ -4 ইউজ কৰিম ওকে দুবাৰ লব লাগিব তো at q আৰু r ওকে q আছে আমাৰ 0 x1 তো হৈ যাব x1 এটা আমি কি ধৰিম x to আমি +4 বুলি ধৰিম ওকে তো 4 হোল স্কয়ার প্লাস y1 হল 1 আর y2 হল আমার 6 হোল স্কয়ার তো কি যাব এটো -4 হোল স্কয়ার প্লাস 6 পাই গেল 5 হোল স্কয়ার তো এটা হয়ে যাব আমার 4 গুণ 16 প্লাস 5 গুণ 25 তো এটা রুট ওভার হয়ে যাব 41 ওকে আকৌ কি একবার উলাম
এটা আমি কি ধৰিম x1 হৈ গ'ল 0 আৰু x2 হৈ গ'ল এটা -4 ধৰিম তো -4 হোল স্কয়াৰ প্লাস আৰু আছে আমাৰ কিমান y1 হৈ গ'ল 1 আৰু y2 হৈ গ'ল 6 তো হোল স্কয়াৰ তো কি মানে দিব এইটো 4 হোল স্কয়াৰ প্লাস কি আকৌ 5 হোল স্কয়াৰ মানে -5 হোল স্কয়াৰ আৰু 5 হোল স্কয়াৰ একে কথা -5 এ দিনিও স্কয়াৰ পাই গ'ল -5 পাবে তো এটা যাব 4 4 16 প্লাস রে যাব 5 5 25 তো 16 আৰু 25 গিলা আকৌ ৰুট ওভাৰ 41 তো দুইবাৰ তো আমাৰ ৰুট ওভাৰ 41 হৈ আছে কি ইয়াৰ পিছত আমাৰ কি ওলাব দিছে আকৌ ইয়াৰ পিছত হ'ল PR ইকুৱেল কি ওলাম x1 - x2 হোল স্কয়াৰ প্লাস আকৌ যাব y1 - y2 হোল স্কয়াৰ p আৰু r ওলাব 2p ইয়াৰ আমি একবাৰ কি ধৰিম x1 তো ধৰিম 5 x2 হৈ যাব আমাৰ প্লাস 4 into 4 whole square plus y1 ধৰিম আমি -3 আৰু y2 হৈ যাব 6 whole square তো 5 পৰা 4 গ'লে 1 whole square plus -13 -6 -9 -9 whole square তো হৈ যাব 1 গুণ 1 আৰু তো -9 whole square 9 গুণ 1 আহি তো যাব ৰুট ওভাৰ 82 ওকে তো এটা 82 আমি ভাঙিব পাৰো বা এনেকৈ থৈ দিব পাৰো ওকে 2 4 গুণ 8 2 গুণ 2 Dahi berarti ya. Ya bisa kami kuning aku PR. Aku x1 - x2 whole square. Aku 1 - y2 whole square. Itu আমি x1 কি ধৰিম x1 এটোৱে থাকিব p5 minus x2 তে আমি কিমান ধৰিম একবাৰ -4 ধৰিম ওকে এতিয়া -4 হলে এটা যাব +4 whole square plus আকৌ y1 - y2 এটোৱে থাকিব আগতে যি আছিল y1 হৈ গ'ল আমাৰ -3 আৰু y2 হৈ যাব -6 হোল স্কয়াৰ কেনে y1 হৈ গ'ল আমাৰ -3 y2 হৈ গ'ল 6 আছিল তো -3 - 6 হোল স্কয়াৰ তো এইটো হৈ যাব আমাৰ 4 আৰু 5 0 গ'ল 9 হোল স্কয়াৰ প্লাস এটো -6 -3 যাব -9 হোল স্কয়াৰ তো এইটো 9 হোল স্কয়াৰ যাব এইটো 9 হোল স্কয়াৰ প্লাসত লিখিব পাৰো তো যেটো স্কয়াৰ আছে ওপৰত দুটা 9 হোল স্কয়াৰ তো স্কয়াৰ টকাটো বাহিৰ যাব আৰু এটা যাব আমাৰ ভিতৰত তো এটা আমি কিমান পাব পাৰো কিউআর আমি পাইছো দুটা ৰুট ওভাৰ 41 ৰুট ওভাৰ 41 তো আমি ৰুট ওভাৰ 41 লিখিম আৰু পিআর আমি কিমান পাইছো পিআর পাইছো একবাৰ আমি √82 আৰু একবাৰ পাই আমি 9 √2 তো এইটো হ'ব আমাৰ সমাধান ওকে ইয়াৰ পিছত আমি কোৱেশ্চন নম্বৰ 10 কৰিম